হ্যালো গাইস, গুড মর্নিং। কি খবর? সকলোৱে ভালে নে? ভালে চাগে। তো মই আজি আকৌ 6-7 দিনৰ মই ভিডিঅ' এটা বনাব লৈছোঁ, তো নতুন এটা টপিকৰ ওপৰত। তো ভিডিঅ'টো চাব, আপোনালোকে কেনেকুৱা কি লাগে কমেণ্ট কৰি জনাব, আৰু যদি কি টপিকত ভিডিঅ' লাগে আপোনালোকে জনাব। আৰু মোৰ ভিডিঅ'টো প্ৰথমবাৰলৈ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব ভিডিঅ'টো যদি ভাল লাগে। তো আজি মৰ্ণিঙত তো হৈ গ'ল, আজি মৰ্ণিঙত প্ৰেক্টিচ কৰিলোঁ, সম্পূৰ্ণ হ'ল আৰু ৰানিঙো কৰিলোঁ। এতিয়া ঘৰ যাব ওলাইছোঁ আৰু কিন্তু টপিক এটাৰ ওপৰত ভিডিঅ' বনাম, সেইটো আপোনালোকে চাব কি ভিডিঅ' হয়, সম্পূৰ্ণ চাই থাকক ভিডিঅ'টো আগলৈ। তো হেল্ল' গাইজ, তো এতিয়া এইটো হ'ল, দেখিছে আপোনালোকে কি হয়। তো মোবাইল এটা ল'লোঁ, তো ডেলিভাৰী হৈ গ'ল, দিলেহি এতিয়া লগৰটোৱে বা ধৰক ডেলিভাৰী পাৰ্চনে দিলেহি। তো সম্পূৰ্ণ খুলিম, কি কি হয় দেখাম আৰু মোবাইলটো কেনেকুৱা ধৰণৰ কি হয় সম্পূৰ্ণ ভিডিঅ'টো দেখাম, চাই থাকক আপোনালোকে। বাজিলে এতিয়া ধৰক 1টা বাজিলে, তো ডেলিভাৰী আহি পাই গ'লহি। তো ভিডিঅ'টো চাওক আগলৈ আৰু মোবাইলটো ডাইৰেক্ট ঘৰত পাম, লগ পাম আৰু অ'পেন কৰিম, চাই লওক। তো হেল্ল', এইটো হ'ল মোবাইল, হয় ফ্লিপকাৰ্টৰ পৰা আনিলোঁ, দেখিছে পূৰা পেকিং আছে। তো এইফালে মই আপোনালোকক দেখাম, এতিয়া খুলিম, এইফালে খুলিলোঁ, খোলা হৈ গ'ল। তো এইফালে এই চাইডত এনেকৈ ওলাব। তো এইটো দেখিছে 5G M6 কোম্পানীটোৰ নাম হ'ল পক' তো ব্ৰেণ্ডটো পক' হয় M6 5G। তো দেখিছে এইটো হ'ল মোবাইল, তো ব্ৰেণ্ডটো মই আপোনালোকৰ ওচৰত খুলি দেখাম, সেইটো এইটো চাইডত থৈ দিম, এইটো দৰকাৰ নাই। বা ধৰ এইফালে এইটো 5G ফোন আপোনালোকৰ ওচৰত খুলি দেখাওঁ, এইফালে কি ওলাইছে, এইফালে এইটো হ'ল 5G, এইটো বাঁহ হয়, বাঁহ বা কভাৰ। তাৰপিছত এইটো হ'ল ফোন, এইটো হ'ল ফোন, দেখিছে আপোনালোকে অন হয়, অন কৰিলোঁ, ধুনীয়া হয় ফোনটো, দেখিছে আপোনালোকে শ্বাইনিং হয়। এইটো একে পক' ব্ৰেণ্ড আছে, লিখা আছে, আৰু এইফালে কালাৰটো দেখিছে বিৰাট ধুনীয়া কালাৰ হয়। তো কেমেৰাও আপোনালোকক দেখাম কেনেকুৱা পিকচাৰ হয় ধুনীয়াকৈ মাৰি পেলাই। তো স্ক্ৰীণখন ধুনীয়াকৈ মজা আছে, চলাবলৈ 90 GHz স্ক্ৰীণ ডিছপ্লে'। তো আৰু কি কি আছে চাওঁ, সেইটো মোবাইল এপত থৈ লৈছোঁ। এইফালে হ'ল এইটো পিন হয়, ধৰ এইটো চিম ভৰোৱা পিন, আৰু এইফালে এখন মেনুৱেল হয়, গাইড চাৰ্জ কেনেকৈ দিব লাগে কি সম্পূৰ্ণ মেনুৱেল। তো এইটো থৈ ল'লোঁ, আৰু হ'ল এইটো হ'ল চাৰ্জাৰ, আৰু চাৰ্জাৰ ডাটা ইউজ কি কৰিব আৰু বিশেষ একো নাই, দেখিছে এইটো থৈ ল'লোঁ সম্পূৰ্ণ। তো আৰু এইটো হ'ল মোবাইল, তো এইটো এইফালে হ'ল লিখা আছে, ইয়াত কি কি লিখা আছে সম্পূৰ্ণ দেখাম। এইফালে হ'ল মেডিয়াটেক ডায়মণ্ড চিটি 600 100 প্লাছ, প্ৰচেছাৰটো হ'ল অক্টাকল প্ৰচেছাৰ 5G। তো 16 GB ৰেম আপটো মানে বঢ়াব পাৰিব, তাৰপিছত 17.1 cm ডিছপ্লে, 16.74 ইঞ্চি ডিছপ্লে, 90 GHz এইটো লিখাই আছে। তাৰপিছত বেটেৰী 5 MP, লিথিয়াম বেটেৰী হয়, 18W চাৰ্জাৰ, আৰু 5G দেখিছে পক' 5G M6। আৰু ইয়াৰ ধুনীয়াকৈ দামটো ক'বলৈ গ'লে ইয়াৰ 10,499 পৰে, আৰু প্লাছ 49টা আৰু পেকেজিং চাৰ্জত লয়। তো ঘৰ আহি 3-4 দিনত পাই যায়, হৈ গ'ল ধুনীয়া। কেমেৰা হ'ল 50 MP, কেমেৰা কোৱালিটি মই আপোনালোকক দেখাম কেনেকুৱা কি কেমেৰা কোৱালিটি হ'ল। ধৰক এইফালে এইটো মই এইটোৱে ফটো মাৰি দিছোঁ ধুনীয়াকৈ, M6। তো ধৰ কেমেৰা দেখিছে আপোনালোকে, তো নেফাটে, কোৱালিটি ঠিকে আছে কেমেৰাও। তো বাকী আগলৈ বাকী ধুনীয়া হয়, চলাবলৈ স্মুথ হয়। তো হৈ গ'ল, আনিলোঁ মোবাইলটো, দেখিলে আপোনালোকে কেনেকুৱা কি মই অকণমান দেখালোঁ। তো লাষ্ট মই এটা কৈ দিওঁ, লাষ্ট মানে 10,000 ল'লে মোবাইলটো ধৰ 10,500 টকা, ধুনীয়া বাজেটত 5G ফোন এটা পোৱা যায়, 10,000 বাজেট, পক' মোবাইল হয় এইটো। বেলেগ মোবাইল ল'লেতো 15,000-20,000 ল'ব 5G, এতিয়া 10,000 ধুনীয়া বাজেট হয়। তো 10,000
500 হয়, তো 49 টকা এটা অহা যোৱা ধৰ পেকেজিং চাৰ্জ চাৰ্জ লাগিছে। আৰু এইটো মানে ধৰ ৰেমটো তো আপোনালোকে গম পালে 6 GB ৰেম আৰু 128 ষ্ট'ৰেজ হয়। আৰু ধৰ এইটো হ'ল আৰু এটা 5G ফোন হয়, ভাল হয়, তো 2 বছৰ আৰামছে যাব চলিব আৰু প্ৰব্লেমটো তেনেকৈ নিদিয়ে। আৰু কেমেৰাটো দেখিলে আপোনাৰ ভাল, মোটামুটি ঠিকঠাক গেম চেম খেলিব পৰা যাব, নেটটো ধুনীয়া হয়, তো ভাল লাগিলে। তো মোবাইলটো আপোনালোকে দেখিছে এইটো, তো আৰু আপোনালোকেও কিনিব পাৰে 10,000, আৰু সৰু ইয়াতকৈ ল' বাজেট এটা আছে ধৰ 9,999 টকা, এইটো 4 GB ৰেমৰ হয়, এইটো 10,500 টকা, 500 500 এটা যদি বেছি দিলে আপুনি 2 GB ৰেম বেছি পাই যাব। আৰু যদি 8 GB ৰেমৰ ল'ব বিচাৰে আপুনি 256 ষ্ট'ৰেজ হ'ব, ৰুমটো হ'ব আপোনাৰ 8 GB, তো এইটো হ'ল 11,999 ধৰ 12,000 ধৰ 1 টকা কমতি, ধুনীয়া মোবাইল হয়, আপোনালোকে ল'ব পাৰিব, তো কম দামত ধুনীয়া বস্তু, ফেচিলিটি ধুনীয়া দিছে, আপোনালোকে লওক। আৰু এতিয়া ভিডিঅ'টো ইনফৰ্মেশ্যন হয় ধৰ মোবাইল এটা ল'লোঁ আৰু কম বাজেটত ধুনীয়াকৈ ল'ব পৰা যায় মোবাইলটো আপোনালোকক দেখালোঁ। আৰু চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিব যদি ভিডিঅ'টো ভাল লাগিলে, তো আৰু নতুন নতুন ভিডিঅ' কি লাগে আপোনালোকক জনাব, আৰু নতুন এনেকুৱা এনেকুৱা ভাল ভাল ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহিম। তো থেংক ইউ।